এ তোকে মই বিচাৰি ফুৰিছিলো, সিদিনাখন যে বিশ্বকাল আছিলি, তেৰে তেৰে পইচা ৰে পইচা ৰে, এই ৰহ দিম নহয়, বিল পোৱাই নাই, এইকাৰণে মোৰ হৰতাল কৰিবলৈ মন যায়। হাই বিধি, তোৰ কি সৰা সৰা বিল নহয় নেকি? চৰকাৰী কথা, বিল পালে ফটাফট চেক লিখি দিম, 20 টকাহে, এইকাৰণে মোৰ হৰতাল কৰিবলৈ মন যায়। এইবাৰ কিন্তু চেক দিবই লাগিব। দিম দে, পিছে তই যাৱ কলৈ? এ মোৰ হাতত সময় নাই, সময় নাই, সময় নাই, পৰহিলৈ পেহী আহিব, চেনি একপোৱা লৈ আহোঁ, সময় নাই মোৰ হাতত। পৰহিলৈ আহিব পেহীয়েক, আজি আনিব চেনি, তাকো এপোৱা, এইকাৰণেতো হৰতাল কৰিবলৈ মন যায়। তাৰ স্পীডটো চা, ই সঁচাই ৰাজধানী, ইহঁতক টকা লাগে, ঠিকা কৰিলেহে বিল পাম, মই ঠিকাই নকৰো। তই ইয়ালৈ কিয় আহিছ? দেউতাই দেখিলে দিব মজাটো। মই এতিয়া কি কৰো কচোন চামেলি? মই সেইবিলাক কি জানো, তোক কোনে চোৰৰ নিচিনা মোৰ ওচৰলৈ আহিব দিছিল? প্ৰেম চামেলি, প্ৰেম। সেইটো বাৰু বুজিলো, আমাক যদি এনেকে কথা পাতি থকা দেউতাই দেখে নহয়, তোক কাটপকে দিব। তেনেকৈ নকবিচোন, এনে জিন্দা লাজ হৈ আছো। অ চামেলি, কিবাকে চাইকেলখন পাৰ কৰি দে না। বৰ কথাটো কৈছ, হহুকা পিছলাই তোৰ চাইকেলখন পহৰা দি আছে। কিবা খং চং উঠিব লাগিলে শহুৰ চৰ নামানিম বাপেকে। কি কৰা যায়, চাইকেলখন চুৰ কৰিব পৰা হলে, সত্য চুৰটো জেলত সোমাই আছে নহয়, কেতিয়াবা ওলাই সি। ৰাজধানী ঐ ৰ, নাই নাই খবৰ নাই মোৰ। বৰশীটো গ'ল যেতিয়া, এতিয়া ক'ৰ পৰা মাছ ধৰাটো হ'ব? ঘৰলৈ গৈ জালখন লৈ নৈলৈকে যোৱা ভাল হ'ব। ঐ হা, কিবা এটা কৰ না। এ মই কি কৰিম, তয়ে ভাবচোন। এ বুঢ়া কালি ৰাতিৰ পৰা জকি আছে, টুপি পিন্ধাম বুলি ভাবিছিলোঁ, নাই নহ'ল, মহাজনে এইফালে আকৌ চাইকেলখন ৰাখি থৈ দিছে। ঐ তোৰ ওপৰত বোলে মিটিং দিব বুলি কোৱা শুনিছোঁ। হে? অঁ মই গম পাইছোঁ। কি কবে, চাইকেলখন গ'ল গ'ল, এতিয়া চামেলিও যাব বুইছ গেজু। তোৰজনেতো তোক ভালেই পায়, মোৰজনীহে মোক দেখিব নোৱাৰে। অ' পিলিং, কিবা এটা কৰি পতাই দে না। কি পটপট কৰি আছো, যা সিহঁতৰ ঘৰৰ সন্মুখত গৈ থিয় হৈ থাক, ছোৱালী নিজে নিজে পতি যাব। এনে মাথাডাল নষ্ট হৈ আছে, তাতে আকৌ তই কামুৰিব আহিছ? বুঢ়া এইবাৰ মোক তাৰ্যপুত্ৰ কৰিবই খাটাং। তই ৰ, মই যাওঁ। ময়ো যদি বেটেলিয়নৰ পুতেক হওঁ, চম্পাক পত্তাইহে এৰিম। চম্পা কি হ'ল, মুখখন বাৰিষা বতৰৰ দৰে কৰিছে যে? বাৰিষাৰ বতৰৰ দৰে নহয়, দৰকাৰ হলে কালি পূজাৰ ৰাতিৰ দৰেও আন্ধাৰ হ'ব। ও মা, ইমান খং সৰুৰে পৰাই। শ্বেম্পু, ইমান খং কৰিছা কিয়? শ্বেম্পু, মই কি চুলি ধোৱা মাল নেকি? এ নহয় মানে, চম্পা নামটো বৰ পুৰণি, মই শ্বেম্পু কৰি দিলো, অলপ মডাৰ্ণ হ'ব। সঁচাই কৈছে, কৰিয়েলি তুমি মোক ইমান ভাল পোৱা? সঁচাই, অসমত যিমান ডাইনী হত্যা হয়, সিমান ডাইনী হত্যাই হ'ব। সঁচাই,
অসমত যিমান হস্পিটেলত ডক্টৰ নাই সিমান হস্পিটেলৰ শপত। অ' মাই গড, অহ, অসমত যিমান বাংলাদেশী আছে সিমান বাংলাদেশীৰ শপত। মিছা কথা, আকাশত যিমান তৰা আছে তাতকৈ বহু গুণে বেছি বাংলাদেশী অসমত আছে, গতিকে তুমি মোক ইমান ভাল পাবই নোৱাৰা। কি প্ৰমাণ লাগে কোৱা? অ' নৈখনত গৈ জপিয়াই দিব পাৰিবা। ঠিক আছে, এতিয়াই দি আছো। মোৰ যে ছোৱালীজনী এই পিলিং বোলা তেওঁ বৰ ডিষ্টাৰ্ব দি থাকে, মানে দিগদাৰ দি থাকে, সেইকাৰণে তাৰ ওপৰত মই অহা শুক্ৰবাৰে মেল এখন গোটাইছোঁ। তুমি কিন্তু আহিবাই আৰু বাকীবিলাককো ক'বা, আৰু মিটিং একদম পাক্কা। ফুটা কৰি এটা ইনকাম কৰিব নোৱাৰা কি বিহ পাতে? ঐ, মই গাঁৱৰ মানুহক মাতি আনি ভোজ ভাত খুৱাম, তই পাৰিবি? তই পইচা ধাৰত দিবি? পইচা মোৰ পে লবি? দাঁতৰ কচম ধন তাক। Roar!